নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ স্বনিৰ্ভৰ নাৰী এই আঁচনিখনৰ সম্পৰ্কত সবিশেষ তথ্যখিনি। যিহেতু হস্ততাঁত আৰু বস্ত্ৰশিল্প সঞ্চালকালয়ৰ দ্বাৰা স্বনিৰ্ভৰ যিখন নাৰী আঁচনি প্ৰস্তুত কৰা হৈছিল, সেই নাৰী আঁচনিখন কেতিয়া প্ৰস্তুত কৰা হৈছিলে আৰু আঁচনিখনৰ সম্পূৰ্ণ তথ্যখিনি কি যদি আপোনালোকে জানে তেতিয়াহ'লে ভৱিষ্যতে এই আঁচনিখনৰ সুবিধা সকলো মহিলাই গ্ৰহণ কৰিব পাৰিব। গতিকে আজি ভিডিঅ'টোত আমি স্বনিৰ্ভৰ নাৰী এই যিখন আঁচনি এই আঁচনিখনৰ সবিশেষ তথ্যখিনি আপোনালোকক জনাবলৈ চেষ্টা কৰিম। অসম চৰকাৰৰ 2021-22 বৰ্ষৰ বাজেটৰ ঘোষণা অনুসৰি এই স্বনিৰ্ভৰ নাৰী আঁচনিখন ইতিমধ্যে আৰম্ভ কৰা হৈছে আৰু এই আঁচনিৰ অধীনত গামোচা, আৰনাই, ডুমিৰ আদি ক্ৰয় কৰাৰ নিৰ্দেশ দিয়া হৈছে চৰকাৰৰ ফালৰ পৰা। 2021 চনৰ 27 জুলাইত অনুষ্ঠিত অসম চৰকাৰৰ মন্ত্ৰীমণ্ডলৰ সভাৰ আলোচনা আৰু পৰৱৰ্তী বাজেট ঘোষণা অনুসৰি হস্ততাঁত আৰু বস্ত্ৰশিল্প সঞ্চালকালয়ে আৰ্টফেড আৰু অসম চৰকাৰৰ বেচা কিনা নিগমৰ জৰিয়তে স্বনিৰ্ভৰ নাৰী নামেৰে এই ধ্বজাবাহী আঁচনিখন ৰূপায়ণ কৰিছে। এই আঁচনিৰ অধীনত পৰম্পৰাগতভাৱে তৈয়াৰ কৰা হস্ততাঁত বস্ত্ৰ যেনে গামোচা, আৰনাই, ডুমেৰ আদি কোনো মধ্যভোগীৰ সহায় নোহোৱাকৈ পোনপটীয়াভাৱে শিপিনীসকলৰ পৰা ক্ৰয় কৰা হ'ব। ক্ৰয় কৰা উক্ত সামগ্ৰীসমূহ আৰ্টফেড আৰু অসম চৰকাৰৰ বেচা কিনা নিগমৰ বিভিন্ন শাখা তথা বিপণনৰ জৰিয়তে বিক্ৰী ব্যৱস্থা কৰা হ'ব। যিহেতু ৰাজ্যৰ সৰহসংখ্যক শিপিনীয়ে বয়নৰ ক্ষেত্ৰত পৰম্পৰাগত কৌশল ব্যৱহাৰ কৰি আহিছে, সেয়েহে প্ৰয়োজন সাপেক্ষে তেওঁলোকক বিভাগৰ প্ৰশিক্ষণ কেন্দ্ৰসমূহৰ জৰিয়তেও উন্নত মানৰ বস্ত্ৰ উৎপাদনৰ প্ৰশিক্ষণৰ লগতে যাৱতীয় প্ৰমাণপত্ৰ প্ৰদানৰো ব্যৱস্থা থাকিব। এতিয়া কথাটো আপোনালোকে মন কৰক যে এই আঁচনিখনৰ জৰিয়তে অকল যে চৰকাৰে শিপিনীসকলে প্ৰস্তুত কৰা সামগ্ৰীসমূহ ক্ৰয় কৰিব এনে নহয়, যিসকল শিপিনী আগ্ৰহী তেখেতসকলক প্ৰশিক্ষণৰো ব্যৱস্থা কৰিব। কাৰ্যপদ্ধতিখিনি আঁচনিখনৰ কেনেকুৱা চাওক। আঁচনিখনৰ সফল ৰূপায়ণৰ বাবে বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা হৈছে। সাধাৰণ পদক্ষেপখিনি চাওক। কোনো মধ্যভোগীৰ সহায় নোলোৱাকৈ অনলাইন পৰ্টেলৰ জৰিয়তে পোনপটীয়াকৈ শিপিনীসকলৰ পৰা পৰম্পৰাগত হস্ততাঁত সামগ্ৰীসমূহ ক্ৰয় কৰা হ'ব। দ্বিতীয়তে আহিলে এনেধৰণৰ ক্ৰয়ৰ ক্ষেত্ৰত সকলো প্ৰশাসনীয় ক্ষমতা সঞ্চালক হস্ততাঁত আৰু বস্ত্ৰ বিভাগ অসমৰ হাতত ন্যস্ত থাকিব। এই সন্দৰ্ভত আৰ্টফেড আৰু অসম চৰকাৰৰ বেচা কিনা নিগমে যথাসম্ভৱ সহযোগিতা আগবঢ়াব। নেক্সট চাওক। অসম পাব্লিক প্ৰকিউৰমেণ্ট আইন 2017ৰ ধাৰা 6(2)ৰ লগত সংগতি ৰাখি স্বনিৰ্ভৰ আঁচনিখন কৰ্তৃত্বশীল কৰ্তৃপক্ষৰ দ্বাৰা শিপিনীসকলক উপকৃত কৰিব পৰাকৈ সূচিত কৰা হ'ব। নেক্সট আহিলে পঞ্জীয়ন চাওক। এই আঁচনিৰ সুফল লাভ কৰিব যদি বিচাৰে তেতিয়াহ'লে স্বনিৰ্ভৰ নাৰী যিটো পৰ্টেল হয়, সেই পৰ্টেলটো আপোনালোকে চাই লওক। সেই পৰ্টেলটো হ'ল স্বনিৰ্ভৰ নাৰী assam.gov.in। এই পৰ্টেলত গৈ আপোনালোকে কি কৰিব লাগিব, নিজৰ নাম পঞ্জীয়ন কৰিব লাগিব। বিভাগৰ দ্বাৰা অনুমোদিত নিৰ্দিষ্ট মানদণ্ড সূচক বস্ত্ৰ উৎপাদন কৰা সকলো শিপিনীয়ে এই পৰ্টেলৰ জৰিয়তে নাম পঞ্জীয়ন কৰিব পাৰিব। এতিয়া আপোনালোকে কেনেধৰণৰ বস্ত্ৰ উৎপাদন কৰিব লাগিব, ইয়াৰ আগৰ এটা ভিডিঅ'ত মই আপোনালোকক বিশেষকৈ উৎপাদিত বস্ত্ৰসমূহৰ মানদণ্ড কেনেকুৱা হ'ব লাগে সেই সম্পৰ্কে আলোচনা কৰিছোঁ। ডেছক্ৰিপশ্যন বক্সৰ লিংকত মই ভিডিঅ'টো দি দিম, আপোনালোকে চাই ল'ব। বিভাগীয় বিষয়াৰ ক্ষেত্ৰভিত্তিক অনুসন্ধান সাপেক্ষে এই পঞ্জীয়ন গৃহীত কৰা হ'ব, সেইটো আপোনালোকে মন কৰিব। এতিয়া এই পৰ্টেলত আপুনি যদি নাম ভৰ্তি কৰিব খুজিছে তেতিয়াহ'লে আপোনাৰ যোগ্যতা কি লাগিব চাই লওক। প্ৰথম আহিলে আবেদনকাৰী অসমৰ স্থায়ী বাসিন্দা হোৱাৰ লগতে কমেও ঘৰত এখন হস্ততাঁত থকা হ'ব লাগিব। শিপিনীগৰাকী ক'ৰ বেংকিঙৰ সুবিধা থকা পাছবুকৰ অধিকাৰী হ'ব লাগিব। সঞ্চালক হস্ততাঁত আৰু বস্ত্ৰশিল্প অসমৰ দ্বাৰা প্ৰদান কৰা সূতা পাছবুক যদিহে আছে। লগতে হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগৰ পৰিদৰ্শক পৰ্যায়ৰ বিষয়াৰ দ্বাৰা ক্ষেত্ৰভিত্তিক সত্যতা নিৰূপণ সাপেক্ষে সকলো থলুৱা শিপিনীয়ে উক্ত পৰ্টেল যোগে পঞ্জীয়নৰ বাবে বিবেচিত হ'ব। গতিকে আপোনালোকৰ এইখিনি যোগ্যতা থাকিলে আপোনালোকে স্বনিৰ্ভৰ নাৰী এই আঁচনিৰ যিটো পৰ্টেল, সেই পৰ্টেলত নিজৰ নাম পঞ্জীয়ন কৰিব পাৰে। নেক্সট আহিলে উৎপাদিত সামগ্ৰীৰ মানদণ্ড। চৰকাৰৰ দ্বাৰা গঠিত এক বিশেষজ্ঞ কমিটিয়ে পৰম্পৰাগত হস্ততাঁত বস্ত্ৰৰ জোখ গুণগত মানৰ ওপৰত নিৰ্ভৰ কৰি নিৰ্ধাৰণ কৰা মূল্যতহে সামগ্ৰীসমূহ ক্ৰয় কৰা হ'ব। গতিকে সামগ্ৰীসমূহৰ মূল্য কিমান হয় বা কেনেকুৱা সেই সম্পৰ্কে মই আগৰ ভিডিঅ'টো আলোচনা কৰিছোঁ, আপোনালোকে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ চাব পাৰিব। নেক্সট আহিলে পুঁজি। চৰকাৰীভাৱে আবণ্টিত পুঁজি তথা বিক্ৰী মূল্যসমূহ কোনো ৰাষ্ট্ৰীয়কৃত বেংকৰ খতিয়ান বহীত জমা কৰা হ'ব। উক্ত খতিয়ান বহী সঞ্চালক
হস্ততাঁত আৰু বস্ত্ৰশিল্প অসম আৰু পৰিচালন সঞ্চালক অসম চৰকাৰৰ বেচা কিনা নিগমৰ যুটীয়া স্বাক্ষৰত পৰিচালিত হ'ব। নেক্সট হ'ল উক্ত খতিয়ান বহীৰ জৰিয়তে শিপিনীসকলক সামগ্ৰীসমূহৰ মূল্য সাংখ্যিক পদ্ধতিৰে অৰ্থাৎ ডিজিটেল পে'মেণ্টেৰে আদায় কৰা হ'ব। উক্ত খতিয়ান বহী সঞ্চালক হস্ততাঁত বস্ত্ৰশিল্প অসম আৰু পৰিচালন সঞ্চালক অসম চৰকাৰৰ বেচা কিনা নিগমৰ দ্বাৰা যুটীয়াভাৱে পৰিচালিত হ'ব। উক্ত খতিয়ান বহীত সংগৃহীত হোৱা সুত প্ৰতি ছমাহৰ মূৰে মূৰে সঞ্চালক হস্ততাঁত বস্ত্ৰশিল্প অসম চৰকাৰী কোষাগাৰত জমা ৰাখিব। খতিয়ান বহীৰ হিচাপৰ ক্ষেত্ৰত প্ৰয়োজনীয় সকলো নথিপত্ৰ যেনে ৰোকৰ বহী জমা খৰচৰ বহী আদি বেলেগ বেলেগ সঞ্চালক হস্ততাঁত আৰু বস্ত্ৰশিল্প অসমে পৰিচালনা কৰিব। কৰ্তৃত্বশীল অধিকাৰীৰ দ্বাৰা সময়ে সময়ে সকলো হিচাপ পৰীক্ষা কৰা হ'ব। পৰিশোধৰ মূল্য পৰিশোধ বা মূল্য আদায় সামগ্ৰীসমূহ ক্ৰয় কৰাৰ 4 দিনৰ ভিতৰত সমুদায় মূল্য শিপিনীগৰাকীক আদায় দিয়া হ'ব। টোপোলাকৰণ নিৰাপদ তথা দীৰ্ঘকালীন সংৰক্ষণৰ বাবে ক্ৰয়কৃত সামগ্ৰীসমূহ প্ৰতিটো বায়ু নিৰুদ্ধ LTPE মোনাত 20খনকৈ ৰখা হ'ব। এই ক্ষেত্ৰত জলীয় ভাপ শোষণকাৰী ছচেট নেপথলিনৰ বড়ি ব্যৱহাৰ কৰা হ'ব। এনেধৰণৰ বায়ু নিৰুদ্ধ 20টা টোপোলা এখন ডাঙৰ মোনাত ভৰাই মজবুত পেকেট কৰি লেবেল লগোৱা হ'ব। নিৰীক্ষণ সঞ্চালক হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগৰ তত্বাৱধানত নিম্নলিখিত 5জন সদস্যৰ দ্বাৰা এখন তদাৰকী কমিটি গঠন হ'ব। কমিটিখনে দৈনিক ক্ৰয় বিক্ৰয় পৰিশোধ আদি তদাৰক কৰিব। এতিয়া চাওক কমিটিখনত সদস্য হিচাপে কোন কোন থাকিব। সঞ্চালক ৰেচম বিভাগ অসম, পৰিচালন সঞ্চালক আৰ্টফেড, পৰিচালন সঞ্চালক অসম চৰকাৰৰ বেচা কিনা নিগম, যুটীয়া সঞ্চালক হস্ততাঁত আৰু বস্ত্ৰশিল্প অসম, বিভাগীয় বিত্ত আৰু গাণনিক বিষয়া। আৰ্টফেড তথা অসম চৰকাৰৰ বেচা কিনা নিগমৰ লগত সংগতি ৰখাৰ লগতে ৰেকৰ্ড সংৰক্ষণ আদিৰ কাৰ্যৰ বাবে সম্পূৰ্ণ ঠিকাভিত্তিক ৰূপত নিম্নলিখিত পদসমূহত সঞ্চালক হস্ততাঁত আৰু বস্ত্ৰ শিল্প অসমে পূৰণ কৰিব। এতিয়া হিচাপ পৰিচালকৰ থাকিব এটা পোষ্ট। এতিয়া এই হিচাপ পৰিচালকজনৰ শিক্ষাগত অৰ্হতা হ'ব লাগিব MBA, MIS পৰিচালকৰ এটা পদ আৰু শিক্ষাগত অৰ্হতা BTech BE হ'ব লাগিব। হিচাপ সহায়ক 2জন থাকিব লাগিব। শিক্ষাগত অৰ্হতা বাণিজ্য শাখাত স্নাতক, টেলি সম্পৰ্কত তেওঁলোকৰ জ্ঞান থাকিব লাগিব। সামগ্ৰী ক্ৰয়ৰ ক্ষেত্ৰত আপোনালোকে চাওক প্ৰতিগৰাকী পঞ্জীয়নকৃত শিপিনীৰ পৰা এবাৰত মাপসূচক সামগ্ৰী সৰ্বাধিক 100খনে কিনা হ'ব। পঞ্জীয়নকৃত শিপিনীৰ সংখ্যাৰ ভিত্তিত জিলা পৰ্যায়ত সামগ্ৰী ক্ৰয় কেন্দ্ৰৰ সংখ্যা নিৰূপণ কৰা হ'ব। সেইদৰে অধিক সংখ্যক শিপিনী থকা খণ্ডতো সামগ্ৰী ক্ৰয় কেন্দ্ৰ স্থাপন কৰা হ'ব। নিৰ্বাচিত কেন্দ্ৰসমূহত প্ৰথম পৰ্যায়ত 15 দিন চলিব আৰু প্ৰয়োজন সাপেক্ষে 30 দিন পৰ্যন্ত খোলা ৰখাৰ ব্যৱস্থা থাকিব। প্ৰতিটো কেন্দ্ৰত এজন তত্ত্বাৱধায়ক সহ 4জনীয়া এখন ক্ৰয় কমিটি গঠন কৰা হ'ব। উক্ত ক্ৰয় কমিটিৰ তত্ত্বাৱধায়কজন বিভাগৰ পৰিদৰ্শক পৰ্যায়ৰ হ'ব লাগিব। বাকী সদস্যসমূহ ক্ৰমে এজন স্থানীয় আৰ্টফেড অসম চৰকাৰৰ বেচা কিনা নিগমৰ কৰ্মচাৰী, এজন ৰেচম বিভাগৰ কাৰিকৰী বিষয়া, আন এজন উদ্যোগ আৰু বাণিজ্য বিভাগৰ প্ৰতিনিধি থাকিব। তথ্য সংগ্ৰহ সংৰক্ষণ আদি কামত ক্ৰয় কমিটিখনে FCSCL ৰ কাৰিকৰী বিষয়াসকলে যথোচিত সহায় আগবঢ়াব। প্ৰতিটো ক্ৰয়ৰ বিপৰীতে এখন প্ৰণালীবদ্ধ ৰচিদ উৎপন্ন হ'ব য'ত ক্ৰয় সামগ্ৰীৰ সকলো তথ্য, মূল্য আৰু শিপিনীৰ নিজস্ব বেংক একাউণ্ট নং আদি থাকিব। ক্ৰয় কমিটিয়ে প্ৰতিটো ক্ৰয় আৰু শিপিনীৰ সবিশেষ পৰ্টেলত উপস্থাপন কৰিব। প্ৰতিটো সামগ্ৰী ক্ৰয়ৰ বিপৰীতে এখন প্ৰণালীবদ্ধ বাৰকোড উৎপন্ন হ'ব। সেই বাৰকোডখন ক্ৰয় কৰা কাপোৰত আঠা লগাই দিয়া হ'ব, যিয়ে গ্ৰাহকক উৎপাদনৰ প্ৰকৃত উৎসৰ লগত সম্বন্ধ স্থাপনত সহায় কৰিব। ক্ৰয় কমিটিয়ে ক্ৰয় সামগ্ৰীসমূহৰ উপযুক্ত সংৰক্ষণ, টোপোলাকৰণ আদি সুনিশ্চিতকৰণ কৰিব লাগিব। প্ৰচাৰৰ ক্ষেত্ৰত চাওক জনসংযোগ আৰু অন্যান্য গণমাধ্যমৰ যোগেদি এই আঁচনিখনৰ বিশদ ইতিমধ্যে প্ৰচাৰ কৰাৰ ব্যৱস্থা কৰিছে চৰকাৰে। আঁচনি সন্দৰ্ভত জনসংযোগ বিভাগে বিভিন্ন গণমাধ্যমৰ জৰিয়তে অসমৰ মাননীয় মুখ্যমন্ত্ৰী তথা বিভাগীয় মন্ত্ৰী মহোদয়ৰ গুহাৰি প্ৰচাৰ কৰিছে। ইতিমধ্যে এইখিনি কাম কৰা হৈছে, কিন্তু আঁচনিখন আৰম্ভণিতেই এইখিনি নিৰ্দেশাৱলী ইতিমধ্যে নিৰ্দিষ্ট কৰি দিয়া হৈছিল। সামগ্ৰী ক্ৰয়ৰ পৰৱৰ্তী ব্যৱস্থাৱলী কি হ'ব চাওক। বিক্ৰীৰ বিশেষ পাৰদৰ্শিতা থকা আৰ্টফেড আৰু অসম চৰকাৰৰ বেচা কিনা নিগমৰ বিপণীসমূহলৈ ক্ৰয় কৰা সামগ্ৰীসমূহ প্ৰেৰণ হ'ব। ক্ৰয় কৰা সামগ্ৰীসমূহ আৰ্টফেড আৰু অসম চৰকাৰৰ বেচা কিনা নিগমৰ বহিঃৰাজ্যত থকা শাখাসমূহলৈও প্ৰেৰণ কৰা হ'ব। আঁচনিখনৰ ৰূপায়ণৰ বাবে প্ৰয়োজনীয় পৰ্টেল প্ৰস্তুত, ক্ৰয় কেন্দ্ৰ স্থাপন, টোপোলাকৰণ, পৰিবহণ মজুতকৰণ আৰু আকস্মিক ব্যয়ৰ বাবে মুঠ আবণ্টিত ধনৰ সৰ্বোচ্চ 10% প্ৰশাসনীয় ব্যয় হিচাপে খৰচ হ'ব।
আৰু নিবিদা আহ্বান কৰি অতিৰিক্ত সেৱা যেনে তথ্য সংযোজন, বাৰকোড ছপোৱা আৰু লগোৱা, পৰিবহণ, টোপোলাকৰণ আদি কামৰ আবণ্টনৰ বাবে 10% প্ৰশাসনীয় ব্যয়ৰ পৰা এই খৰচ বহন কৰা হ'ব। এই শিতানৰ পৰা ক্ৰয় কেন্দ্ৰ স্থাপনৰ বাবে বিভাগৰ সহকাৰী সঞ্চালক, অধীক্ষক সঞ্চালক প্ৰতিটো কেন্দ্ৰৰ বিপৰীতে 10,000 টকাকৈ আগবঢ়োৱা হ'ব। এতিয়া চাওক, আৰ্টফেড আৰু অসম চৰকাৰৰ বেচা-কিনা নিগমে সামগ্ৰীসমূহৰ মূল্যৰ ওপৰত 10% লাভ সংযোজন কৰি বিক্ৰী ব্যৱস্থা কৰিব। এইটো কথা মন কৰিব যে চৰকাৰে কি কৰিব, 10% লাভ সংযোজন কৰি পেলাই তেওঁলোকে বিক্ৰী কৰিব। ইয়াৰ অতিৰিক্তভাৱে প্ৰয়োজনীয় GSTও ইয়াত সংযোজিত হ'ব। সামগ্ৰী বিক্ৰীৰ পাছত আৰ্টফেড আৰু অসম চৰকাৰৰ বেচা-কিনা নিগমে পূৰ্বে নিৰ্ধাৰিত বেংকৰ খতিয়ান বহীত ক্ৰয় মূল্য তাৎক্ষণিকভাৱে জমা দিব লাগিব। সঞ্চালক, হস্ততাঁত আৰু বস্ত্ৰশিল্প অসমে স্বনিৰ্ভৰ নাৰী পৰ্টেলৰ যোগেদি দৈনিক ক্ৰয় বিক্ৰয় আদিৰ তদাৰক কৰিব। এইখিনিয়ে হ'ল এই আঁচনিখনৰ মূল কথা। গতিকে আপোনালোকে এই স্বনিৰ্ভৰ নাৰী আঁচনিৰ সম্পূৰ্ণ তথ্যখিনি নিশ্চয় গম পাইছে আৰু এতিয়া আপোনালোকৰ যিখিনি ক্ৰয় কৰা সামগ্ৰী, সেই সামগ্ৰীখিনি চৰকাৰে কেনেকৈ বিক্ৰী কৰিব সেই সম্পৰ্কেও নিশ্চয় জানিছে। আজি ভিডিঅ'টোৰ দ্বাৰা যদি আপোনালোক উপকৃত হৈছে তেতিয়াহ'লে লাইক কৰিব আৰু ভৱিষ্যতে এনেধৰণৰ ভিডিঅ' পাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিব। ধন্যবাদ।